মানব যে প্রথম পুরুষের একজন সুয়াংসা, হ্যাঁ একজন সুয়াংসা বলে আমি একেবারে খাটাংশ করে পারো দুঃখ শতাংশ আমি নিজে খাটাং সুয়াংসা আসলে কোনে পঠাইছিল কার অধীনত আসিলে সে কথাখিনিও মোটামুটি ওলাই পড়িছে। আর তবু কিছুমান মানুষে আজি যোৱা কেইদিনমান ধৰি বিভিন্ন ধৰণৰ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে বিভিন্ন ধৰণৰ বক্তব্য আগবঢ়াইছে, মতামত আগবঢ়াইছে, এইবিলাকো আমি শুনি আহিছো। আৰু কিছুমানে এই যিটো স্বয়ংক্ৰিয়ৰ যি পদ্ধতি, এই পদ্ধতিটোত নজনাৰ কাৰণে হৈছে বিহু বিধৰে পৰিছে বুলি মই ভাবো। কিন্তু আমি ক'বলৈ লৈছো যে মানসক মানক দেহ গোহাই প্ৰক্ৰিয়াটো হৈছে আৰু সিহঁতৰ লগত কোন কোন জড়িত আছে, ইটোৰ লগত কোন কোন আছে সিহঁতেও জানিব। আৰু তলত যিজন বিশেষকৈ মানস হাজৰিকা মানস যি চলিয়া এইজন খুব সন্দেহজনক ব্যক্তি আৰু যি তাৰ যি কৰ্মকাণ্ডবিলাকৰ পৰা যদি ভালকৈ আমি ইণ্টেলিজেঞ্চৰ পৰা স্বয়ংস্ৰ ওপৰত যদি অধ্যয়ন কৰোঁ, বিশেষকৈ কৰ্তৃপক্ষ স্বয়ংস্ৰ ওপৰত যদি অধ্যয়ন কৰোঁ, তেতিয়াহ'লে আমি এই কথাবিলাক আৰু ভালকৈ জানিব পাৰিম বুলি মই ভাবোঁ। আৰু এই স্বয়ংস পদ্ধতি কিছুমানে কৈছে নহয়, কিছুমানে কৈছে হয়, এই পদ্ধতি হয় বুলি আমি কিয় ক'বলৈ বাধ্য হৈছো, প্ৰথম কথাটো আমাৰ লগত প্ৰমাণ আছে। দ্বিতীয় কথাটো হৈছে ভাৰতীয় বা যিকোনো স্বয়ংস্ৰ বিভাগবিলাকে তেনেকুৱা ধৰণৰ কৌশল প্ৰয়োগ কৰে, অসমতো প্ৰয়োগ কৰি আছিলে। তাৰ এটা জ্বলন্ত উদাহৰণ মই দিছো, বিশ্ব শতকৰ সময়ত আমাৰ সদ্যপ্ৰয়াত মনজিত মহন্ত অসম পুলিচৰ সেই সময়ত তদানীন কালৰ বা বিজেপিজন বিশেষকৈ হৰকৃষ্ণ ডেকা আৰু শ্ৰীবাস্তৱে এই বিষয়টো স্পেচিয়েল ডিৰেক্টৰ হিচাপে নিয়োগ কৰি আমাৰ বিৰুদ্ধে নামত লগাইছিল। এইটো একেবাৰে প্ৰমাণিক লেখৰ বাই মই চিঞৰি চিঞৰি কম, তেখেত স্পেচিয়েল ডিৰেক্টৰ আছিলে বা তেওঁ স্পেচিয়েল ডিৰেক্টৰ আছিলে সাংবাদিক মনজিত মহন্ত। সেই কথাটো সাধাৰণ মানুহ নাজাব, সাধাৰণ মানুহ নজনাৰ কাৰণে আজি এই কথাবিলাকো বুদ্ধি মুদিৰ যদি লাগিছে এইটো সঁচা না মিছা, কোন পক্ষ সঁচা কোন পক্ষ মিছা, আৰু এই কাৰণে মই আজি নাম লৈছো যদি যদি মানে তেওঁ আমাৰ মাজত নাই অতি অতি সম্প্ৰতি তেওঁ ইহলীলা সম্বৰণ কৰিছে, তথাপি কেৱলে বাধ্য হৈছো নকওঁ বুলি ভাবিছিলো আৰু এইকাৰণে কৰিছিলো। এই কথাটো অসমৰ মানুহে জনাটো প্ৰয়োজন আছিলে। এই যে অসম পুলিচৰ হওক আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এই এইটো আমাৰ ফালৰ পৰা নহয়, মই জানিব পাৰোঁ যদি স্পেচিয়েল স্পেচিয়েল মানে পুলিচৰ কোনো এটা বিশেষ কামত এজন ডি জি পিয়ে পাৰে বা এজন আই জি পিয়ে পাৰে, ইভেন এজন স্পেচিয়েল মানে এচ পিও পাৰে, মই জনাত এচ পিও এইটো ক্ৰিয়েট কৰি পঠাব পাৰে নিজৰ ৰেচপনচিবিলিটি লৈ এই বিষয়বিলাক তেনেকৈ হৈছে। আৰু সেইটোতো অসমৰ মানুহে কোনো জনাই নাছিলে মনজিত মহন্ত যে স্পেচিয়েল ডিৰেক্টৰ আছিলে বুলি। সেই কথাটো মই এইকাৰণেই কৈছো অসমৰ মানুহে আৰু ভালকৈ জানে। দ্বিতীয় কথাটো হৈছে যিবিলাক এন জি অ' ডি হওক বা অন্যান্য যিসকল অসমত স্বাধীনতা কাম সহস্ৰ সংগ্ৰাম আছিলে, যিসকলে অসমত নিজৰ পেট ত্যাগ কৰি মূল সুতুলি বুলি কয় তথা সেইটোত ভাতৰি লৈ আৰু ইহঁতৰ লগতে এইবিলাক আমাৰ বিৰুদ্ধতে তাকে গৈ আমাৰ বিৰুদ্ধতে ইহঁতে আমাৰ লগতে আছিলে আকৌ আমাৰ পৰৱৰ্তী যিটো ইফালে গুচি গৈ আত্মসম্পন কৰিলে আমাৰ বিৰুদ্ধতে সিহঁতে স্পেচিয়েল পুলিচ ফৰ্চ হিচাপে ইহঁতে বিজয় লৈছিলে স্পেচিয়েল পুলিচ হিচাপে। এইটো তেওঁলোকে জানে এইটোতো কোনো এটেণ্ডেণ্ট হোৱা নাই, কোনো ধৰণৰ ডিগ্ৰেশ্যন হোৱা নাই, সেইটোতে মানে স্পেচিয়েল পুলিচ হিচাপে ব্যৱহাৰ কৰিছিলে। সেইটোতো যেতিয়া সেইটো নিজৰ প্ৰাপ্তৰ পৰা মই বঞ্চিত হৈছিলো যে ৰাষ্ট্ৰপতি ওলাই আহিছিল, এইটোতো আগতেতো জনা নাছিলে এই মানুহখিনিয়ে যে আমাৰ চাৰেণ্ডাৰ কৰি আমাৰ বিৰুদ্ধে যুঁজি আছিলে। এই কথাবিলাকো জনজনে আজি চামে বা আজি যিসকলে জানে সেই তেওঁলোকে চৰকাৰ পক্ষতে কৰে, যিসকলে নাজানে যিসকলে আমাৰ জনগণ আছে যিসকলে এই বিষয়ত জ্ঞান নাই এই জ্ঞান এইখন এই কথাবিলাক এতিয়ালে ৰৈ তেখেতসকলে যে অনুধাৱন কৰক এই ৰাষ্ট্ৰপতিয়ে এনেকুৱাবিলাক কাম কামত লগায় আৰু আগতেও লগাইছে এতিয়া লগাইছে আৰু ভৱিষ্যতেও লগাই থাকিব। আলফা এতিয়ালৈকে আলফা স্বাধীন সংগ্ৰাম চলি থাকিব, এতিয়ালৈকে সিহঁতে এইবিলাক কাম কৰি থাকিব আৰু মই সিহঁত তেখেতসকলে যিমানেই
তারা প্রত্যাখ্যান করে বা জনানোর কথাটি মিশা বলে এইটো আমি মানি ল'ব নোৱাৰো আৰু নোৱাৰে কাৰণবিলাক সেই কাৰণ সেই কাৰণবিলাক হৈ গৈছে আৰু মানুহ যিভাৱে সললৈ কৈ গৈছে এটাৰ পিছত এটা তেতিয়াতো আমি আমিতো সাজু দিয়া নাই দিওঁ মানৱ ব্যৱহাৰৰ কথাই কৈছিলোঁ মানৱ ব্যৱহাৰৰ কথাই আমি দাঙি ধৰিছোঁ আৰু এইখিনি আমি জিতিয়াই চাইছোঁ আৰু সত্য নাও কথাটো হৈছে মানৱ চলি হয় যিটো যিজন ব্যক্তি এইজন ব্যক্তিটো 2019ৰ পৰা এইবিলাক সম্পূৰ্ণ কৰি আছে প্ৰথম 2019ত আমাৰ নেজাগতে আহিবলৈ ধৰিছিলে চাৰিজন আহিছিলে চাৰিজনৰ ভিতৰত এই তিনিজন ধৰালে তিনিজন ধৰালে আৰু এজন বাকী আছিলে বাকী থকাজন একেলগতে নিজৰ আগতে পিছত যাম বুলি আছে আগতে এই তিনিজনক ধৰুৱাই ল'লে ধৰুৱাৰ পিছত বাকীজন আছিলে সোমাল মাহাতুপুৰা ল'ৰা তাত আকৌ যিটোজনে আছে যে মানৱ শৰ্মা মানৱ শৰ্মাই ক'লে যে মই তোমাক বিচাৰি ফুৰিছো মই দিব পাৰিম চৰকাৰ মোৰ ঘৰতে থাকিবা সেই কৰিলে দুই আঠু বুলি আহিলে দুই আঠু তাৰিখত লগে লগে ডিস্পুৰ থানাত ডিস্পুৰ থানাত গতাই দিলে ডিস্পুৰ থানাত গতাই দিয়াত আৰু এটা কৈছো যে ইয়াত খেলো ইণ্ডিয়া যেতিয়া ইয়াতে খেলো ইণ্ডিয়া চলি আছে ইয়াত বম দিব লাগিছিলে সেই পাছত এইটো হেৰি বনাব লাগে টেষ্ট বনাব লাগে তাৰপিছত আৰু পুলিচসকলে সেইজনক চলিত মাৰিছে কিয় চলিত মাৰিছে তাৰপিছতে সেই যে আহিলে আৰু সেই ল'ৰাজনক আমি কিয় গতাই দিলে সেইটো তাৰ এই যে পুলিচে হৈ কাম কৰে বা পুলিচেই হয় এই কথাটোতো হৈছে যে মানে বাকী তুমি নাজানো আমি জানো যে আৰু সেইকাৰণে কৈছে আৰু দ্বিতীয় কথাটো হৈছে ই বিভিন্ন ধৰণৰ বিভিন্ন জেগাত এইটো অন্যতে এইটো ইমানেই মানে অদৃশ্য শক্তি আছে ইখন তাত ইফালেও টানবে ইফালেও টানবে ইফালেও টানবে এই কথাবিলাক কৈ আছেতো আৰু 2016তো বেংগলতে আহিছে বেংগলতে গুচি আহিছে 2016ত গুচি আহিছিলে তাৰপিছতে বেংগল ঘূৰি যোৱা নাই য'ত য'ত নাম কৈছে তালৈ ঘূৰি যোৱা নাই আমাৰ যিমান ওপৰত আছে সেই ঘূৰি যোৱা নাই অসমতে আছিলে অসমতে ইফালে ইফালে ঘূৰিছে বিভিন্ন সময়ত জে এম বি পিছত বৰপেটা ধুবুৰী বিভিন্ন মানে কি কয় মুছলমান অধিকৃত অঞ্চলত সোমাই সি এইবিলাক খৰে খৰে লৈ আছিলে তাৰপিছত সেইটোতে ঠিককৈ আলফা গুৰি আহিলে আলফা গুৰিত যেতিয়া কৈছিল 2019ৰ পৰা লাগি আছে লাগি এইবিলাক এতিয়ালৈকে এইবিলাক কামেই কৰি আছে আৰু এটা এটা প্ৰভাৱ হিচাপে বিভিন্ন পাৰ্ট টাইম কিবা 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 কিবি ধৰক ইলেক্ট্ৰিচি এম বি কৰি থৈছে এম বি কৰি থোৱাৰ কাৰণে এইটো এইটো সুবিধা আছে ধৰক এডিট টেডিট কৰিবৰ কাৰণে বিভিন্ন প্ৰজেক্ট প্ৰজেক্টৰ কাৰণে কোনোবা এইটো এটা কোম্পানীক দিয়ে সেই কোম্পানীক ঠিকা ভিত্তি হিচাপে কিছুদিনত মানে কৰিব পাৰে সেইটো সেইটোৱে মেইন কাম নহয় মেইন কামটো হৈছে আলফা দুইহেত অহৰে লাগি থকা আৰু এই ধৰণে আলফা আৰু দুইহেতে অহৰে লাগি থকা আৰু এই ধৰণে স্প্ৰেড কৰিব বিচাৰে স্প্ৰেড কৰি লৰাটো মানে কোনোবা সদস্য যাবলৈ বিচাৰে যাব যাবলৈ বিচাৰে তাৰ মতে বনাই লৈ তাতে প্ৰক্ষেপ কৰিবলৈ বিচাৰে প্ৰক্ষেপ মানে এইটো প্ৰথম দিনটো এটা টীম বনাই দিয়ে এইটো এটা এখন দিন ইয়াতে আৰু দুটা প্ৰফেচনেল থাকে তাৰে অন্যান্য এইবিলাক থাকে ইয়াতে ট্ৰেইন ট্ৰেইন টাইপ মানে ইয়াতে কোনো পুৰুষে নহয় মহিলা কৰিলে ছোৱালী ইয়াতে ইনক্লুড কৰি লয় এই ধৰণে ইয়াতে কামবিলাক চলা হৈছে আৰু তৃতীয় কথাটো হৈছে ই 2000 মানত চলি অহা নামৰ এই ব্যক্তিজনে 2020ত যেতিয়া গাড়ীখন লৈছিলে তাত কিন্তু নতুন গাড়ী লৈছিলে এখন তাত নহ'লে তাতে ডক্টৰ আছাম বুলি মাৰিছিল আছাম বুলি ডক্টৰ আছাম এইটো লিখা নাছিলে কৈ নাছিলে তাৰপিছত 2021ত তাৰ সেইখন গাড়ীতে তেনেকৈ ডক্টৰ আছাম লিখিব পালে 2022লৈকে কি তেনেকৈ ডক্টৰ আছাম লিখিব পালে তাৰ বেলেগ সি ডক্টৰ আছাম লিখিব পাৰে সাধাৰণ মানুহটো লিখিব নহয় এইটো কোনোবা কোনোবা এটা ডিপাৰ্টমেণ্ট হ'বই লাগিব নহ'লে ডক্টৰ আছাম বুলি লিখিব নোৱাৰে এইখিনি একেবাৰে জল জল প্ৰত্যেকটো ওলাই হৈছে আৰু ইয়াৰ ৰেকৰ্ডবিলাক পালে যে মাজে মাজে তাতে পিঁয়াজ বেপাৰীৰ লগত বেছি পিঁয়াজ বেপাৰী পিঁয়াজ বেপাৰী পিঁয়াজৰ লগত থাকে চাৰ্ফা থাকে বা আলফা আই যিবিলাক বিক্ৰী কৰে চাইণ্ডা কৰিছে সেইবিলাকৰ মাজত সোমাই থাকে সোমাই থাকিবৰ কাৰণে কেতিয়াবা কয়লা বেপাৰীৰ লগত থাকে তাতো তাতে স্পেচ চাগে দেখা যায় আৰু স্পেচ চাগে চাই সিহঁতৰ মাজতে থাকে সিহঁতৰ মাজত যেতিয়া আলফা আছে আলফা আইৰ লগত যোগাযোগ কৰিছে নেকি সেইবিলাক সময় খাতি লগৰ কাৰণে আৰু কিন্তু কিছুদিন ভূপেন দত্তৰ লগতে আছিলে এইবাৰ এটা সকলো জানো ভূপেন দত্তৰ লগতে আছিলে ভূপেন দত্তৰ লগত কি কাম আছে মাজুলীত এনে এটা দেখিবলৈ ক্ষতিও কৰিছে খেতি কৰিছে এটা বিভিন্ন জেগাত বিভিন্ন সময়ত বিভিন্ন মানে ইয়াৰ
আমার হাতের তৈরি
নিশ্চিত ভাবে আমি দিচ্ছি, আমার আমার তো হাইরোড হয়ে গেছে, আমি 24 ঘন্টা আমি তার সব মুখের পর সব এত এত শব্দ বাড়ি দিলে দিদি আছে সংগ্রহ করবে আমি কি বিচার কার্য করি আমার সম্পূর্ণ কাম শেষ হওয়া নাই, সম্পূর্ণ যদি হবে তাহলে আমি জানাম। বঙালী বিহারী মারোয়ারী মারি বলে হত্যা করে মৃত্যুদণ্ডের যুগ জানে আগে তো হয়ে গেছিল, দুমা দেয় মা আগে তো আমি আগে তো আমি তিনবার ওয়ার্নিং দিয়ে আছে, তিনবার সারি পাঁচবার ওয়ার্নিং দিয়ে আছে, এরকম আমি লাগিয়ে আসলে আর কেন কবে লাগে তো আমি হয়নি দিতে হয়নি দিয়ে আপনি প্রত্যয় বলে আইরে নেওয়া হলো, হ্যাঁ তিনবার বিবাহ হলে কি হবে, তিনবার হলে কি হবে, এনে কবে আসলে আমি আমার ধ্বংস করেছে, ধ্বংস করেছে, ধরা পড়েছে, এগুলো আছে, ভাগে ভাগে আছে, তার উপরে বিচার প্রক্রিয়াটি আরম্ভ হয়েছে, আর বিচার প্রক্রিয়া আরম্ভ করে তার উপর ইতিহাস বিচারের রায়দানটি শুদ্ধ হয়। হ্যাঁ এই কথাটি আমার উপরে তো মানে জানি বলে আমি যে বিচার
না তৈরি লগে লগে যে পানি স্টেন্ডের কথা কেটে যাওয়া নেই সব আমি চালু যাই চাই আমার সংবিধানের ফিল্ডে আর আমার ভাড়াগুলো ফিল্ডে তার উপরে আমি গাইডমেন্টটি আমার বিচারকলে দিই।